নাজিরাত ভয়ঙ্কর অগ্নিকাণ্ড, নিশা 12 বজাত সংঘটিত এই অগ্নিকাণ্ড। অগ্নিকাণ্ডত প্রায় 15 লক্ষাধিক টাকার সা সম্পত্তি অনিষ্ট। নাজিরা শিমলুগুড়ির রংপুর আয়াত্রী কাষত থাকা লাহন মঞ্জিল এন্টারপ্রাইজত নিশা 12 বজাত ভয়ঙ্কর অগ্নিকাণ্ড সংঘটিত হয়। জুইৰ লেলিহান শিখায় নিমিষতে আবরি ধরে সকলো। এই অগ্নিকাণ্ডত প্রায় 15 লক্ষাধিক টাকার সা সম্পত্তির অনিষ্ট হয় বলে জানিব পৰা গৈছে। এক তথ্য অনুসৰি ব্যৱসায়িক প্ৰতিষ্ঠানখনৰ কাষতে কোনো লোকে জুই ধৰাৰ ফলতে এই ঘটনা সংঘটিত হৈছে বুলি সন্দেহ কৰা হৈছে। বৰ্তমান অগ্নি নিৰ্বাপক বাহিনীৰ তৎপৰতাত জুই নুমুৱাবলৈ সক্ষম হয়। এনে গোটেই কণ্ট্ৰলৰুমটোত হেৰহত ষ্ট'ৰটোত 2-3 কোটিমান টকা মাল আছে। তাৰ ভিতৰত কিমান জ্বলিছে এতিয়া সঠিক ক'ব নোৱাৰো। মিনিমাম 15 লাখ টকামান কিট আছে, আৰু কি কি আছে নাজানো। এই কিটবোৰ হয়তো জ্বলিব পাৰে সৰু বস্তু, আৰু কি জ্বলিছে নাজানো। 15 লাখ বা 20 লাখ টকা মানৰ মাল থাকিব লাগে। গোদামৰ বেকচাইডে আপোনাৰ অলপ খেৰ জ্বলি থকা দেখিছে, কোনোবা দুষ্টিকাৰীয়ে জুই লগাই গ'ল বুলি ভাবে নেকি? আচলতে দুষ্টিকাৰী বুলি মই নকওঁ, তাৰমানে মই আৰু ভাবিছো কোনোবাই তাত খানা চানা খায়, তেওঁলোকে হয়তো জুই হয়তো নুমুৱাব নোৱাৰিব পাৰে, কিন্তু তেওঁলোকে এইটো খাই মেলি তেনেকেই জুই নুমালে বুলি গুচি গ'ল নি, তাকে মই এটা সন্দেহ হৈছে। নাজিরার পৰা ৰফিকুৰ ৰহমানৰ ৰিপৰ্ট, নিউজ 13।